অসমীয়া চলচ্চিত্ৰৰ জয় জয়কাৰ। অনুৰলৈ ৰজত কমল বঁটা। ঘোষণা হ'ল 69 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা। অসমীয়া ছবি জগতলৈ সুদিন ঘূৰি অহা সময়তে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো উজ্বলি উঠিছে অসমীয়া চলচ্চিত্ৰ। ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাৰ কেইবাটিও শিতানত অসমে আজুৰিলে মুঠ 6টাকৈ বঁটা। অনুৰলৈ এই সফলতা স্বাভাৱিকতে উৎফুল্লিত পৰিচালক মঞ্জুল বৰুৱা। সকলোৰ মানে ফিল্ম মেকাৰৰ এটা সপোন থাকে যে ৰাষ্ট্ৰীয় বঁটা এটা পোৱাৰ কাৰণে, আৰু মোৰো তেনেকুৱা এটা সপোন আছিলে এদিন যে এটা মোৰো ভাগ্যত এটা চাগে লিখা আছে কেতিয়াবা, তো এতিয়াই অনুৰতে পালোঁ। জুৰীৰ বিশেষ সন্মান লাভ কৰে অনুৰৰ মূল চৰিত্ৰ ৰূপায়ণ কৰা অভিনেত্ৰী ডাক্তৰ জাহানাৰা বেগমে। আমি গোটেই টীমটো, মোৰ লগতে গোটেই টীমটো, আমি খুব উৎসাহিত হৈ পৰিছোঁ। মিচিং ভাষাৰ কমেডি ছবি বোম্বাৰ ৰাইডেও আজুৰিছে শ্ৰেষ্ঠত্বৰ সন্মান। 2022ৰ ছেপ্টেম্বৰত মুক্তি লাভ কৰিছিল বিশ্বজিৎ বৰা পৰিচালিত ছবিখনে। বিশ্বজিৎ বৰাৰ বোম্বা ৰাইডছ শ্ৰেষ্ঠ মিচিং ছবি হিচাপে বিবেচিত হৈছে, আৰু যিহেতু 6টাকৈ সন্মান অসমে বিভিন্ন শিতানত লাভ কৰিছে, গতিকে এই মুহূৰ্তত বোম্বা ৰাইডছৰ পৰিচালকগৰাকী বিশ্বজিৎ বৰা আমাৰ সৈতে আছে। আমি তেওঁৰ পৰা প্ৰথম কিমান এটা ভাল খবৰ কেনেকুৱা লাগিছে আশা কৰিছিলোঁ। হয়, মই আপোনালোকৰ এই চেনেলৰ যোগেদি সদৌ অসমবাসী ৰাইজক মই ধন্যবাদ জনাইছোঁ, ইমানখিনি মৰম শ্ৰদ্ধা আৰু আমাক আন্তৰিকতা দি আহিছে ইমান দিনে। আৰু এইটো মুহূৰ্তত ডেফিনেটলি নেশ্যনেল এৱাৰ্ড এচিভ কৰাৰ পিছত এটা ডেফিনেটলি এটা বেলেগ ধৰণৰ এটা বুষ্ট আপ হয়, যিহেতু আমি আমাৰ বীৰাংগনা সাধনী বুলি চিনেমাখন ইতিমধ্যে আমাৰ অন ফ্ল'ৰত আমি কাম কৰি আছোঁ। তো সেইকাৰণে সেই ছবিখন আৰম্ভ কৰাৰ আগত এনেকুৱা এটা খবৰে আমাক যথেষ্ট উৎসাহিত কৰি তুলিছে, আৰু অনাগত দিনত আমি আমাৰ উদ্দেশ্য এটাই হ'ব লাগে যে আমি ভাল ভাল চিনেমা কৰি যাওঁ আৰু অসমীয়া ৰাইজৰ লগতে আমি সমগ্ৰ ভাৰতত এটা গৌৰৱৰ দিশে আমি আগবাঢ়ি যাব পাৰোঁ। ৰীমা বৰাৰ অনুনাদ ছবিখনে লাভ কৰিছে শ্ৰেষ্ঠ সামাজিক ছবিৰ বঁটা। ছবিখন প্ৰযোজনা কৰিছে অসম চলচ্চিত্ৰ বিত্তীয় উন্নয়ন নিগমে। প্ৰবীণ শিল্পী কুলদা কুমাৰ ভট্টাচাৰ্যই আজুৰিছে শ্ৰেষ্ঠ ধাৰাভাষ্যকাৰৰ বঁটা। কৃপাল কলিতা পৰিচালিত হাতীবন্ধুৰ বাবে ভট্টাচাৰ্যলৈ আগবঢ়োৱা হৈছে এই বঁটা। মোৰ মনটো ভাল লাগিছে, এই বয়সত এটা ৰাষ্ট্ৰীয় বঁটা, যদিও ক্ষুদ্ৰ বঁটা কিন্তু ৰাষ্ট্ৰীয় বঁটা, আৰু মই খুবেই ভাল লাগিছে। নন ফিচাৰ শাখাত শ্ৰেষ্ঠত্বৰ সন্মান বুটলিছে তিৱা ছবি ফায়াৰ অন এজে। এন্থ্ৰপলজিকেল শাখাত এই বঁটা আগবঢ়োৱা হৈছে ফায়াৰ অন এজলৈ। ব্লকবাষ্টাৰ ছবি আৰ আৰ আৰলৈ শ্ৰেষ্ঠ ছবিৰ বঁটা। ৰাষ্ট্ৰীয় একতাৰ শ্ৰেষ্ঠ চলচ্চিত্ৰ কাশ্মীৰ ফাইলছ। একথা গাঁৱলৈ আগবঢ়োৱা হৈছে শ্ৰেষ্ঠ তথ্যচিত্ৰৰ সন্মান। শ্বেৰ শ্বাহলৈ ঘোষণা কৰা হৈছে জুৰীৰ বিশেষ বঁটা। আলু অৰ্জুনলৈ শ্ৰেষ্ঠ অভিনেতাৰ সন্মান। মনোজ ত্ৰিপাঠীয়ে লাভ কৰিছে শ্ৰেষ্ঠ সহ অভিনেতাৰ সন্মান। শ্ৰেষ্ঠ মহিলা অভিনেত্ৰী আলিয়া ভট্ট আৰু কৃতি সেনৰ। আৰ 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 আৰু পুষ্পা চলচ্চিত্ৰ দুখনে লাভ কৰিছে শ্ৰেষ্ঠ সংগীতৰ সন্মান। শ্ৰেয়া ঘোষাললৈ আগবঢ়োৱা হৈছে শ্ৰেষ্ঠ মহিলা নেপথ্য কণ্ঠশিল্পীৰ বঁটা। কালা ভৈৰৱে লাভ কৰিছে শ্ৰেষ্ঠ পুৰুষ নেপথ্য কণ্ঠশিল্পীৰ বঁটা। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।